নমস্কার মই শ্রী লৈ আহিছো এই মুহূৰ্তত টাইমিটৰ প্ৰতিজন দৰ্শকৰ বাবে এক গুৰুত্বপূৰ্ণ বাতৰি আজি পহু চিকিৎসা মহাবিদ্যালয়ৰ খেলপথাৰত 11202 গৰাকী ছাত্ৰ-ছাত্ৰী যি সকলে নিযুক্তি লাভ কৰিলে সেই সকল 21টা বিভাগত নিযুক্তি লাভ কৰা সকলক নিযুক্তি পত্ৰ প্ৰদান কৰা হল আৰু যি সকলে চাকৰি লাভ কৰিলে সেই সকলৰ বাবে এক বিশেষ আহ্বান অসমৰ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাৰ আৰু আহ্বান জনাই মুখ্যমন্ত্রী গৰাকীয়ে সারিতা চুক্তি মানি চলিবলৈ এই কেজন নিযুক্তি লাভ কৰা লোকসকলক আহ্বান জনালে পিছে কি সারিতা সেই চুক্তি এই মুহূৰ্তত লৈ আহিছো সবিশেষ তথ্য নতুনকৈ চাকৰি পোৱা সকলক সারিতা চুক্তি মানি চলিবলৈ আহ্বান হিমন্ত বিশ্ব শর্মাৰ প্রথম তিনিটা মাহৰ ভিতৰত এই চুক্তি পালন কৰাৰ বাবে আহ্বান মুখ্যমন্ত্রী গৰাকী প্রথম মাহৰ দৰমহাৰে পিতৃ মাতৃলৈ উপহাৰ কিনাৰ বাবে আহ্বান আৰু দ্বিতীয় মাহৰ দৰমহাৰে 101 টকা হলেও নামঘৰত নাইবা আন উপাসনাস্থলীত দিয়াৰ বাবে আহ্বান মুখ্যমন্ত্রী গৰাকী তৃতীয় মাহৰ দৰমহাৰে নিজ স্কুলত চকী মেজ অথবা যিকোনো এটা সামগ্রী কিনি দিয়াৰ বাবে আহ্বান জনালে মুখ্যমন্ত্রী গৰাকীয়ে পৰিয়ালৰ লোকক স্বইচ্ছাই অৰুণোদয় আঁচনিৰ পৰা আনকি নামকৰণ কৰিবলৈ অনুৰোধ জনালে হিমন্ত বিশ্ব শর্মাই যি পৰিয়ালৰ লোকে এই নিযুক্তিত চাকৰি লাভ কৰিছে নতুনকৈ চাকৰি পোৱা সকলক এই চাৰিটা চুক্তি মানি চলিবলৈ আহ্বান হিমন্ত বিশ্ব শর্মাই খানাপাড়াত যে 11202 গৰাকীক নিযুক্তি পত্ৰ প্ৰদান কৰা হল মুখ্যমন্ত্ৰীগৰাকীয়ে নিজেই নিযুক্তি পত্ৰ প্ৰদান কৰিলে সেই সকলক প্ৰথম তিনিটা মাহৰ ভিতৰত এই চুক্তি পালন কৰাৰ বাবে আহ্বান জনালে মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰথম মাহৰ দৰমহালৈ পিতৃ মাতৃলৈ উপহাৰ কিনিবলৈ আহ্বান জনালে আৰু এই চুক্তিকেইটা মানি চলিবনে নাই বুলি প্ৰতিজনকে আনকি প্ৰশ্ন কৰিলে হিমন্ত বিশ্ব শর্মাই মুখ্যমন্ত্ৰীগৰাকীয়ে যি এই চাৰিটা চুক্তি কৰিলে নতুনকৈ নিযুক্তি পোৱা সকলৰ সৈতে সেই চাৰিটা চুক্তি কৰাৰ সময়ৰ মন্তব্য এই মুহূৰ্তত আমাৰ সৈতে আছে কোনে কোনে টাইমিটৰ প্ৰতিজন দৰ্শকৰ বাবে মন্তব্য আগবঢ়াইছো চাকৰি পালে মই তেওঁলোকক এটা অনুৰোধ কৰিম আমাকতো একো দিব নালাগে আৰু দিব নালাগা থকাটোৱেই ভাল প্ৰথম যেতিয়া আমি দৰমহা পাম কিবা নহয় কিবা উপহাৰ প্ৰথম মোৰ দেউতা মাক দিম হ'ব নহয় হ'বনে নাই কিবা নহয় কিবা এটা দেউতা মাক দিম আৰু দ্বিতীয়তে ক'ত দিম গাঁৱৰ নামঘৰটোত দিম আৰু তৃতীয় মাহত দৰমহা পালে মই পঢ়া স্কুলখনত কিবা নহয় কিবা সৰু বস্তু এটা হ'লেও আমি দান কৰিম হ'বনে নাই হ'ব প্ৰথম কাক দিম দেউতা মা হ'ব ইমান লাহে লাহে কৈছে নিদিবি নেকি ঐ বাবা হাত দিবি নে নাই প্ৰথম কাক দিম দেউতা মা হ'ব তাৰপিছত গাঁৱৰ নামঘৰ মন্দিৰ যি উপাসনাৰ জাগা আছে তাতে সৰু 101 টকা হ'লেও আমি দিম হ'বনে নাই হ'ব আৰু তৃতীয়তে তৃতীয় মাহত যেতিয়া দৰমহা পাম আমাৰ স্কুলখনত চকী এখন হলেও আমি কিনি দিম হ'ব তাৰপিছত আৰু মোৰ কাম শেষ তিনি মাহলৈকে মোৰ লগত কণ্টেক্ট থাকিব হ'ব নহয় তিনি মাহলৈকে কিন্তু মোৰ লগত চুক্তি থাকিব হ'ব আৰু এটা লাষ্ট কাম এটা আছে ঘৰত যদি কাৰোবাৰ অৰুণোদয় আছে আজিয়ে দেউতা মাক ক'ব লাগিব যে আৰু অৰুণোদয় টকা নল'বি হ'বনে হ'বনে নাই